রাজ্যের শেহতীয়া বানত ক্ষতিগ্রস্ত পরিয়াললৈ 119 কোটি 10 লাখ টাকা মুকলি সরকারের। 30খন জেলার মোট 2,04,348 পরিয়ালক দিয়া হব সাহায্য। কাছাৰত সর্বাধিক 81,538 গৰাকীলৈ এই বান সাহায্য। করিমগঞ্জত 28,365 গৰাকী আর নগাঁওত 15,200 পরিয়ালক প্রদান করা হব সাহায্য। 2,43,048 গৰাকী ব্যক্তির আমি এখন চূড়ান্ত তালিকা প্রস্তুত করল, যিসকলে নেকি যোৱা বানপানীয়ে সম্পূর্ণভাবে তেওঁলোকৰ গৃহ সমূহ ফুললি বা সিভিয়ারলি অর্থাৎ সম্পূর্ণ বা প্রায় সম্পূর্ণ এই পর্যায়ত ঘর বিলাক ড্যামেজ হয়েছিল, আর যিসকলের পার্সিয়ালি ড্যামেজ হয়েছিল, আংশিক ড্যামেজ হয়েছিল, এই গোটেইখিনি চার পিছত আমি 2,43,848 গৰাকী ব্যক্তি তালিকাখন চূড়ান্ত কৰিছিলোঁ। আমি এই চূড়ান্ত তালিকাখন প্রস্তুত কৰিলোঁ আৰু 119 কোটি 10 লাখ টকা এখেতসকলৰ বিপৰীতে আমি মুকলি কৰি দিবলৈ চৰকাৰে আমি সিদ্ধান্ত লৈছিলোঁ। আজিৰ ভিতৰতে ৰাজ্যৰ শেহতীয়া বানত সম্পূৰ্ণভাৱে ক্ষতিগ্ৰস্ত তথা আংশিকভাৱে ক্ষতিগ্ৰস্ত পৰিয়ালে লাভ কৰিব সাহায্য। ডিবিটিৰ জৰিয়তে প্ৰদান কৰা হ'ব সাহায্য। আজিৰ দিনটোত 131,098 একাউণ্টত প্ৰদান কৰা হৈছে ধন। আজি এটা বিশেষ দিন, আমি আগতে ঘোষণা কৰি থৈ যোৱা অনুসৰি যে আজিৰ দিনটোতে আমি এই পুঁজিসমূহ বিভিন্ন জিলাত আমি মুকলি কৰি দিম। অসম চৰকাৰৰ সকলো মোৰ সতীৰ্থ মন্ত্ৰী ইতিমধ্যে বিভিন্ন জিলাত গৈ উপস্থিত হৈছে। দিনৰ 11:30 বজাৰ পৰা বিভিন্ন জিলাত হিতাধিকাৰীসকলক তেখেতসকলে আমন্ত্ৰণ কৰিছে আৰু তেখেতসকলক এই ধন দিনৰ একজেক্টলি 12:30 বজাত মুকলি কৰি দিয়া হ'ব থ্রু ডিবিটি ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ। ইফালে আজিৰে পৰা আৰম্ভ অৰুণোদয় মাহ। 10 ছেপ্টেম্বৰৰ পৰা 10 অক্টোবৰলৈ ৰাজ্যত অৰুণোদয় মাহ হিচাপে পালন কৰা হ'ব। ৰাজ্য চৰকাৰৰ আটাইতকৈ ডাঙৰ আঁচনি অৰুণোদয় পৰিয়ালে আগন্তুক অক্টোবৰ মাহৰ পৰা লাভ কৰিব মাহে 1,200 টকা। তদুপৰি 6 লাখ নতুন হিতাধিকাৰীক সামৰি লোৱা হ'ব এই আঁচনিত। ইয়াৰ লগে লগে ৰাজ্যত 26 লাখলৈ বৃদ্ধি পাব অৰুণোদয় হিতাধিকাৰীৰ সংখ্যা। অৰুণোদয় মাহত পুনৰ পৰীক্ষণ কৰা হ'ব হিতাধিকাৰীক। ইতিমধ্যে 350টা পৰিয়ালে স্বেচ্ছাই ত্যাগ কৰিছে অৰুণোদয়। আজিৰ পৰা আমাৰ এই অৰুণোদয় মাহ আৰম্ভ হ'ব আৰু জিলাসমূহত আমাৰ মন্ত্ৰীসকলে এই অৰুণোদয় মাহ আনুষ্ঠানিকভাৱে আজি আৰম্ভ কৰিব। এতিয়ালৈকে 350 ফেমিলিয়ে স্ব ইচ্ছাই অৰুণোদয় পৰিত্যাগ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰথম খবৰ।